বৰ এবাৰ ৰঙিয়াত এমএছচিটি কেলেংকাৰি জালিয়াতিৰে বিমাৰ ধন হৰকুৱা চক্ৰ কৰায়ত দুই মহিলা অধিবক্তা সহ ছজন অভিযুক্তক আটক কৰে আৰক্ষীয়ে তৃতীয় চক্ৰটোৱে ভুৱা গোচৰৰ নামত মটৰ দুৰ্ঘটনাৰ বিমাৰ বৃহৎ পৰিমাণৰ ধন জালিয়াতিৰে হৰকুৱাৰ চেষ্টা চলাইছিল তৃতীয় অভিযুক্ত কেইজন ক্ৰমে দুই অধিবক্তা ধৰিত্ৰী তালুকদাৰ আৰু নীলিমা ভট্টাচাৰ্য গাড়ী চালক উমেশ বড়ো বীমা কোম্পানীৰ দুই এজেণ্ট তপন কলিতা আৰু হেমন্ত দাস আৰু বীমা কোম্পানীৰ তদন্তকাৰী বিষয়া দিনেশ হালৈ এই সন্দৰ্ভত কামৰূপৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সঞ্জীৱ কুমাৰ শইকীয়াই ৰঙিয়া থানাত এক সংবাদমেল যোগে জানিবলৈ দি কয় যে ইউনাইটেড ইণ্ডিয়া ইনচুৰেঞ্চ কোম্পানী লিমিটেডৰ ক্ষেত্ৰীয় প্ৰবন্ধকে যোৱা 13 অক্টোবৰত ভুৱা এমএছচিটি গোচৰৰ দ্বাৰা বীমাৰ ধন সৰকুৱাৰ চেষ্টা কৰা বুলি গোচৰ তৰিছিল জালিয়াতিৰে মটৰ এক্সিডেণ্ট ক্লেইমছ ট্ৰিবিউনেল এমএছচিটিৰ জৰিয়তে বীমাৰ ধন সৰকুৱাৰ চেষ্টা চলাইছিল বৃহৎ চক্ৰ এটাই আৰক্ষীৰ অভিযানত এমএছচিটিৰ ভুৱা চিলমোহৰ ৰঙিয়া আৰু কমলপুৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উপ পৰিদৰ্শক চিকিৎসককে ধৰি সকলোৰে চহী জাল কৰি নথি পত্ৰ প্ৰস্তুত কৰাৰ তথ্য পোহৰলৈ আহিছে লগতে আৰক্ষীয়ে ভুৱা চাৰ্জশ্বীট উদ্ধাৰ কৰিবলৈ সক্ষম হয় ইয়াৰ উপৰিও অভিযুক্তসকলৰ পৰা এখন ইনোভা আৰু এখন ছুইফ্ট ডিজায়াৰ গাড়ীও জব্দ কৰিছে আনহাতে দুৰ্ঘটনাটোত ৰঙিয়া থানাৰ যিটো গোচৰ নম্বৰ দেখুওৱা হৈছিল সেয়া আছিল ৰঙিয়া থানাৰ নাবালিকাক যৌন নিৰ্যাতনৰ গোচৰহে ইয়াৰ পিছতে ৰঙিয়া আৰক্ষীয়ে অতি তৎপৰতাৰে প্ৰথমে চক্ৰটোৰ দুগৰাকী অধিবক্তা বীমা কোম্পানীৰ এজন এজেণ্ট আৰু এজন গাড়ী চালকক আটক কৰিছে ইয়াৰ পিছত আৰক্ষীয়ে অভিযান চলাই বীমা কোম্পানীটোৰ তদন্তকাৰী বিষয়া আৰু এজেণ্ট এজনক আটক কৰিছে ইণ্ডিয়া ইঞ্চুৰেঞ্চ কোম্পানীৰ ৰিজনেল মেনেজাৰ গুৱাহাটীৰ পৰা এখন এফ আই আৰ আমি পালোঁ যে কিছু ফেক এম এছ চি টি ক্লেইম হৈছে ৰঙিয়া থানাৰ পৰা ৰেকৰ্ড পাতি দেখুৱাই পেলাই তেনেকুৱা ধৰণৰ এটা এফ আই আৰ আমি পালোঁ পোৱাৰ লগে লগে আমি তাৎক্ষণিকভাৱে কেছটো ৰেজিষ্টাৰ কৰিলোঁ আৰু লগে লগে আমি পিছদিনা 13 তাৰিখে ৰাতি মানে 14 তাৰিখে ইণ্টাৰভেনিং নাইটত নীলিমা ভট্টাচাৰ্য তেখেত এডভকেট ধৰিত্ৰী তালুকদাৰ তেখেত এডভকেট উমেশ বড়ো তেখেত হ'ল ড্ৰাইভাৰ তাৰপিছত তপন কলিতা তেখেত এজেণ্ট ইঞ্চুৰেঞ্চ কোম্পানী দিনেশ হালৈ তেখেত ইনভেষ্টিগেটৰ অফ দ্য ইঞ্চুৰেঞ্চ কোম্পানী হেমন্ত দাস তেখেতো এজেণ্ট এইকেইজন ব্যক্তিক এতিয়ালৈকে আমি কৰায়ত্ব কৰিবলৈ সম্ভৱ হৈছোঁ কিছু ফেক চিল থানাৰ নামত বনোৱা ফেক চিল এম এছ চি টি কোৰ্টৰ নামত বনোৱা ফেক চিল ৰঙিয়া থানা কমলপুৰ থানা সোণাপ খবৰ আৰু ইয়াৰে সৈতে বাতৰি প্ৰাপ্তি আলোচনা নমস্কাৰ।